মাজুলীত পুৱাই গৰৰ সন্ত্ৰাস গৰৰ আক্ৰমণত গুৰুতৰভাৱে আহত হ'ল এজন লোক আহত লোকজন কৰটি পাৰৰ সামগ্ৰী গাঁৱৰ মদন দাস পুৱাই ব্ৰহ্মপুত্ৰত মাছ মাৰিবলৈ যোৱা অৱস্থাত গৰে আক্ৰমণ কৰে লোকজনক স্থানীয় লোকে আহত লোকজনক মাজুলী গৰমৰ চিকিৎসালয়ত ভৰ্তি কৰাই যদিও উন্নত চিকিৎসাৰ বাবে যোৰহাটলৈ প্ৰেৰণ কৰিছে উল্লেখ যে এমাহ পূৰ্বে গৰটো প্ৰৱেশ কৰিছিলহি মাজুলীত আৰু তাৰ পিছতেই সন্ত্ৰাসৰ সৃষ্টি কৰি আছিল আৰু ইতিমধ্যে এগৰাকী ব্যক্তি আঘাতপ্ৰাপ্ত হৈছে গৰৰ এই আক্ৰমণত আহত লোকজন হৈছে কৰটি পাৰৰ সামগুৰি গাঁৱৰ মদন দাস বলেন আছে ভাস্কর জ্যোতি কটকে ভাস্কর আপোনাৰ পাছত যাব বিচাৰিছো অধিকে খনপা যেটো পুৱাই এগৰাকী ব্যক্তিক আক্ৰমণ কৰিছে আৰু পূৰ্বতেও বহু লোকক আক্ৰমণ কৰাৰ অভিযোগ আছে গৰৰ আক্ৰমণত ইতিমধ্যে বহুত লোক আঘাতপ্ৰাপ্ত হোৱাৰো অভিযোগ আছে ফৰস্পিলাসক যোৱা এমাহ পূৰ্বে কাজিৰঙাৰ পৰা ওলাইছিল গৰটো আৰু মাজুলীৰ বিভিন্ন স্থানত জনবসতিপূৰ্ণ বিভিন্ন স্থানত ঘূৰি ফুৰিছিল আৰু তাৰ পাছত ঢকুৱাখানা অভিমুখে গড়টো যায় যদিও আৰু কেইদিনমান আজি চাৰিদিনৰ পূৰ্বে পুনৰ মাজুলীত প্ৰৱেশ কৰে সেই গড়টো যোৱা পৰহিৰ দিনা এই গড়টো বনগাঁও পঞ্চায়তৰ অন্তৰ্গত যোগী গাঁৱত আছিল আৰু তাৰ পাছত ভকত চাপৰি হৈ কৰটিপা গাঁও পঞ্চায়তৰ অন্তৰ্গত এই চামগুৰি গাঁৱত আজি পুৱা স্থানীয় লোকে প্ৰত্যক্ষ কৰে আৰু মাছ মাৰিবলৈ যাওঁতে মদন দাস নামৰ ব্যক্তিজনক 50 বছৰীয়া ব্যক্তিজনক গড়ে খুন্দিয়াই আঘাতপ্ৰাপ্ত কৰে আৰু ততাতৈয়াকৈ তেখেতক গড়মূৰ চিকিৎসালয়ত ভৰ্তি কৰা হয় যদিও উন্নত চিকিৎসাৰ বাবে বৰ্তমান যোৰহাটলৈ প্ৰেৰণ কৰিছে আৰু তাৰ সমাৰ্থকভাৱে এটা কথা ক'ব লাগিব যে সীমিত সংখ্যক বনকৰ্মী যিহেতু মাজুলীত সীমিত সংখ্যক বনকৰ্মীয়ে বন বিভাগ চলি আছে তাৰ পৰিপ্ৰেক্ষিতত গড়টোৰ লগত প্ৰত্যেক সময়তে আচলতে বন বিভাগৰ কৰ্মী তেনেদৰে থাকিব পৰা নাই আৰু তাৰ ফলতে আচলতে গড়টো বিভিন্ন জনবসতিপূৰ্ণ অঞ্চলত ঘূৰি ফুৰা পৰিলক্ষিত হৈছে ভাস্কৰ যদি বনাঞ্চললৈ উভতাই পঠিওৱা নহয় গড়টো হয়তো পুনৰ লোকক আক্ৰমণ কৰাৰ সম্ভাৱনা আছে গতিকে এই ক্ষেত্ৰত বন বিভাগে কি ব্যৱস্থা গ্ৰহণ কৰিছে নিশ্চিতভাৱে অস্মিতা আমি যেতিয়া ডি এফ অগৰাকীৰ লগত কথা পাতিছিলো তেখেতে আমাক জানিবলৈ দিছিলে যে আমি বন বিভাগে যিমান পাৰে কাজিৰঙাৰ ফালে গড়টো খেদি পঠিয়াবলৈ যত্ন কৰিছে যদিও তেওঁলোক সামৰ্থ হোৱা নাই আৰু সকলোতকৈ গুৰুত্বপূৰ্ণ কথাটো হৈছে যে মাজুলীত ট্ৰেংকুইলাইজ কৰিব পৰা বা তেনেদৰে গড়টোক ট্ৰেংকুইলাইজ কৰি নিব পৰা কোনো ব্যৱস্থা নাই গতিকে তেওঁলোকে যিমান পাৰে গড়টোক কাজিৰঙাৰ ফালে খেদিবলৈ চেষ্টা কৰিছে যদিও পুনৰ গড়টো এই জনবসতিপূৰ্ণ এলেকাত প্ৰৱেশ কৰি এক সন্ত্ৰাস চলাইছে বুলি এই মুহূৰ্তত ক'ব লাগিব নিশ্চয়কৈ ভাস্কৰ ধন্যবাদ জনাইছোঁ আমি দেখুৱাইছোঁ এগৰাকী ব্যক্তি আঘাতপ্ৰাপ্ত হৈছে পুৱাই ব্ৰহ্মপুত্ৰত মাছ মাৰিবলৈ যোৱা এগৰাকী ব্যক্তি আৰু পূৰ্বতেও আচলতে কেইবাদিনো ধৰি গড়ে সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছে মাজুলীত আৰু ইতিমধ্যে জানিব পৰা গৈছে যে সীমিত সংখ্যক বন কৰ্মী আচলতে বন এতিয়ালৈকে গড়টোক বনাঞ্চললৈ উভতাই পঠিয়াব পৰা নাই বা কাজিৰঙালৈ পুনৰ উভতাই পঠিয়াব পৰা নাই এনেদৰে গড়ৰ মুক্ত বিচৰণক লৈ ইতিমধ্যে কৰটি পাৰৰ এই অঞ্চলবাসী ৰাইজ বৰ্তমান আতংকত সময় পাৰ কৰিবলগীয়া হৈছে ইতিমধ্যে আহত লোকজনক মাজুলী গড়মূৰ চিকিৎসালয়ত ভৰ্তি কৰা হৈছে যদিও উন্নত চিকিৎসাৰ বাবে যোৰহাটলৈ প্ৰেৰণ কৰা হৈছে ইফালে নুমলীগড়ত এটা আঘাতপ্ৰাপ্ত বন্য হস্তীৰ মুক্ত বিচৰণ সোঁফালৰ পিছত ভৰিত আঘাতৰ চিন স্পষ্ট হাতীটোৰ বন বিভাগক উপযুক্ত চিকিৎসা সেৱা আগবঢ়োৱাৰ দাবী জনাইছে স্থানীয় ৰাইজে নুমলীগড়ৰ মৰঙী মৌজাত হাতী মানুহৰ সংঘাতৰ মাজতে হাতী সংৰক্ষণৰ দাবী জনাইছে ৰাইজে আঘাতপ্ৰাপ্ত হাতীটোৰ ঘাঁহ ক্ৰমাৎ বৃদ্ধি পোৱাত শীঘ্ৰে চিকিৎসা সেৱা আগবঢ়োৱাৰ দাবী অঞ্চলবাসীৰ অন্য এটা হাতীৰ সৈতে আঘাতপ্ৰাপ্ত হাতীটোৱে বৰ্তমান বকীঢলা অঞ্চলত দিনে নিশাই মুক্ত বিচৰণ কৰি আছে চিকিৎসাৰ ক্ষেত্ৰত বন বিভাগে গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ অঞ্চলবাসীৰ বকীঢলা অঞ্চলত এটা আঘাতপ্ৰাপ্ত বন্যহস্তীয়ে মুক্ত বিচৰণ কৰি আছে এই সমগ্ৰ অঞ্চলটোত আৰু দুটা হাতী আছে সেই দুটা হাতীৰ মাজৰ যিটো সৰু হাতী সেই সৰু হাতীটোৰ পিছফালৰ সোঁভৰিত এটা আঘাতৰ চিন দেখা পোৱা গৈছে যোনটো আঘাতৰ চিন ক্ৰমান্বয়ে দিনক দিনে বাঢ়ি গৈছে আৰু এতিয়া সেই ঘাঁহ টুকুৰাৰ পৰা এতিয়া তেজ ববলৈ আৰম্ভ কৰিছে আৰু মই য'ত উপস্থিত আছোঁ এই স্থানতে বন্যহস্তীটোৱে বিচৰণ কৰি আছে মই কথা পাতিব বিচাৰিম মোৰ লগত একাংশ লোক আছে পোনে পোনে তেওঁলোকৰ লগত ইয়াতে দেখা পোৱা গৈছে দুটা হাতী আছে এটা হাতীয়ে দুখ
পাইছে কি কব হয় আমি দেখিছো দুটা হাতি আছে আর দুটা হাতি থকাতে এজন দি হরুজনী হরুজন হাতির মানে সাইডত আপনার দুঃখ পাইছে আর দুঃখ পাতে হয়তো কোনবা মারিব পারে বা কবাত জখমও পাব পারে বা এনে ধরনের আমি দুটাক দেখিছো কিন্তু বরকে ঘাটু মানে বহলাই গই আছে আর এই সময়তে দেখিছো আমি কি বাগিচাত সুমাই যাওয়া দেখিছো আর তার ব্যবস্থা সরকারে যেন করে সেয়ে দাবি জানাইছো বন বিভাগে চিকিৎসা হ্যাঁ বন বিভাগে চিকিৎসা করবলে মানে জানন দিছো এটা হাতিটো ইয়াত ঘুরি ফুরিছে হয় ইয়াত ঘুরি ফুরিছে আর মানুষবিল বহুত অসুবিধার মাজত জীবন যাপন আমি করবলগা হয়েছে কারণ গোটেই রাতিটো আমি দিনটো যেতিয়া হাজিরা করবলে যাও আর ঘরলে যেতিয়া যাও আমি তেতিয়া গোটেই রাতিটো হাতির কারণে টোপনি খুটি আর লগতে আমার লয়া ছলিবিলাকো তেনে ধরনের টোপনি মানে যাব নোৱাৰে যাতায়াতৰ নামত দুর্ভোগ ভুগিছে গহপুৰ ৰাউণ্ডমুখবাসী ৰাইজে বছৰ বছৰ ধৰি টুলুঙা নাৱেৰে অব্যাহত ৰাখিবলগীয়া হৈছে গাঁওকেইখনৰ যাতায়াত ব্যৱস্থা কি বাৰিষা কি খৰালি এনেদৰে যাতায়াত কৰি আহিছে গহপুৰৰ ৰাউণ্ডমুখ চগুৰি গজপুৰীয়া আদি গাঁও ৰাইজে ৰোগী অনা নিয়াৰ লগতে স্কুলীয়া শিক্ষাৰ্থীসকলৰ অহা যোৱা যথেষ্ট দুৰ্ভোগ ভুগিবলগীয়া হৈছে উক্ত অঞ্চলটোৰ সামগ্ৰিক উন্নয়ন নোহোৱাত অসন্তুষ্টি প্ৰকাশ কৰিছে অঞ্চলবাসীয়ে হয় যাতায়াতৰ সমস্যাত ভুগিছে এতিয়া ৰাউণ্ডমুখবাসী ৰাইজে নৈৰে টুলুঙা নাৱেৰে যাতায়াত অব্যাহত ৰাখিবলগীয়া হয় বাট পথৰ কোনো সুচল ব্যৱস্থা নাই সতীৰ্থই মোৰ দৃশ্য দেখাব এনেদৰে আচলতে নাৱত টুলুঙা নাৱত যাতায়াত দৈনিক অব্যাহত ৰাখিবলগীয়া হয় এই অঞ্চলৰ ৰাইজে ৰাউণ্ডমুখ নৈ এখন আৰু এই নৈ পাৰ হ'লে গছপুৰীয়া বৰলেচাপুৰি চৌগুৰি আদি বিভিন্ন গাঁও আছে আসলে বিভিন্ন সমস্যার আজ জড়িত নাই বাট পথ স্কুলীয় শিক্ষার্থী সকল স্কুললে যাবলে যথেষ্ট সমস্যা হয় বা রোগী অনা নিয়ার ক্ষেত্রে বিভিন্ন সমস্যায় জড়িত হয়ে থাকে অনবর্তে আর বিশেষকৈ কব লাগিব এই অঞ্চল অতি ভিতর অঞ্চল গহপুরের আর বিশেষকৈ বেমার আজার ক্ষেত্রে কিন্তু বিশেষকৈ নিশার ক্ষেত্রে হোক সমস্যাত ভোগে রোগী মৃত্যু পর্যন্ত হবলগিয়া হয় আমি কথা পাতিম ইয়ার স্থানীয় ব্যক্তি আছে দাদা অকন আগবাহি আহিব কোকসুন কেনেকুয়া ধরনের সমস্যা হয় আপনার সমস্যাটা আমার এই রাউণ্ডমুখ ঘাটের জানিবা বেমার আজার পড়লে বহু রাতেও বহু প্রবলেম হয়ে যায় দিনে পোহরে যাব লাগবে নাওর এই ডর নাও লাগে কারণ এই নাওট বহুত প্রবলেমত পড়ে যায় তো কি কি গাঁও আছে এই রাউণ্ডমুখ চৌগুড়ি আর বাড়ালে তিনগড়িয়া সব গছপুর গাড়ি মটর গাড়ি মটর না বানবাড়িঘাত আহিব নোৱাৰে খরালি বারিষা একই অবস্থা একই অবস্থা আর এটা ডর দলংকন হলে আহিব পাৰিব কবিতায় খলাগতি তুলিছে রাজনীতিত এইবার কবিতা পাঠ করলে মন্ত্রী পীয়ূষ হাজরিকায় কবিতার নাম কমিশন বরা কবিতা পাঠ করেও শুনালে মন্ত্রীজনে নিবনার বুকুতো জ্বলিছে জুই রাজ্যের রাজনীতিত সাহিত্য সাধনা কি কংগ্রেস কি বিজেপি সকলোরে মুখে মুখে কবিতা সরকার তয় জুই জ্বলাইছ মই নুমুয়াম মই ফায়ার ব্রিগেড হয়ে পানি ছটিয়াম মই জুই নুমুয়াম কমিশন বরা মই আছিলু কমিশন বরা যোৱা ছটা বছৰে কমিশন খাবলৈ নাপালেও সুবিধা বুজি হ'লো মই কংগ্ৰেছৰ ৰজা প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ পিছত এইবাৰ কবিতা চৰ্চা মন্ত্ৰী পীয়ূষ হাজৰিকাৰ মই আছিলোঁ কমিশন বৰা যোৱা ছটা বছৰে কমিশন খাবলৈ নাপালেও সুবিধা বুজি মই হ'লোঁ কংগ্ৰেছৰ ৰজা অৰ্হতা মোৰ ৰাহুলক তৈল মুদ্ৰণ কৰা মই হ'লোঁ কমিশন বৰা মই গাৰ কাপোৰ ফালি হ'লেও বাংলাদেশীসকলক করিম কংগ্রেসের ভোটাতরা মই হলু কমিশন বরা মই হলু কংগ্রেস রজা কবিতার নাম কমিশন বরা এবার নহয় দুবার করে কবিতা পাঠ করলে মন্ত্রী পীয়ূষ হাজরিকায় রাইজর ভোটে জিকিব নোৱাৰিলেও রাহুল আর সোনিয়া মেডামর ভরিত পড়ি মই হলু কংগ্রেসের রজা ফায়ার ব্রিগেড মোর নতুন উপাধি মই দিলু আর মই হলু কমিশন বরা এই কোনে কাক টার্গেট করে লিখিছে মই নাজানো কিন্তু কবিতার বতর যেতিয়া চলি আছে এটা কবিতা পহিলু গতি মোরও কবিতাটো রাইজর আগত অল্প গাই দিবর মন গল পিছে মন্ত্রীর মুখত কাক উদ্দেশ্যে এই কবিতা সাংবাদিকে সুধিলে মন্ত্রী পীয়ূষ হাজরিকা মই নাজানো এটো মহে লিখিছে মই নাজানো মই আপোনাক মই কৈছো কবিতাটো মই লেখাও নহয় মইতো কবি নহয় মই নাজানো তথাপি ভূপেন বৰাকে লিখিছে মই নাজানো আপোনালোকে যদি আপোনালোকে তাৰনে কমিশন বৰা ভূপেন বৰা হয় বুলি আপোনালোকে মানি লৈছে মই মানা নাই আপোনালোকে কৈছে ভূপেন বৰা ডাঙৰিয়া নেকি
যদি হয় হ'ব পাৰে তেওঁ কম, কিন্তু মই কোৱা নাই, মই কোৱা নাই। আৰু যদি আপোনালোকে কৈছে যে এজন ভূপেন বৰাকে টাৰ্গেট কৰিছে, তেওঁক কিন্তু কমিশ্যন বৰা বুলি ৰাইজে কয়। সাংবাদিকৰ প্ৰশ্নত মন্ত্ৰীৰ উত্তৰ, বিপুৰীয়াৰ ভূপুৰ অঞ্চলৰ এজন অজ্ঞাত লোকে লিখিছে এই কবিতা। যোৱাকালি মই ফেচবুক খুচৰি থাকোঁতে এটা তেনেকুৱা কবিতা দেখিলোঁ, কোনে লিখিছে মই নাজানো, মাত্ৰ যিজন ব্যক্তিয়ে লিখিছে সেইজন হ'ল বিহপুৰীয়া সমষ্টিৰ। কিন্তু কবিতাটো কোনে লিখিছে মই নাজানো, কবিতাটো মাত্ৰ মই গাই দিব ওলাইছোঁ। কবিতাটোৰ নাম হ'ল কমিশ্যন বৰা। মই আছিলোঁ কমিশ্যন বৰা, যোৱা ছটা বছৰে কমিশ্যন খাবলৈ নাপালেও সুবিধা বুজি মই হ'লোঁ কংগ্ৰেছৰ ৰজা। অৰ্হতা মোৰ ৰাহুলক তৈলমুদ্ৰণ কৰা, মই হ'লোঁ কমিশ্যন বৰা। মই গাৰ কাপোৰ ফালি হ'লেও বাংলাদেশীসকলক কৰিম কংগ্ৰেছৰ ভোটাতৰা। মই হ'লোঁ কমিশ্যন বৰা, মই হ'লোঁ কংগ্ৰেছ ৰজা। ৰাইজৰ ভোটেৰে জিকিব নোৱাৰিলেও ৰাহুল আৰু ছোনিয়া মেডামৰ ভৰিত পৰি মই হ'লোঁ কংগ্ৰেছৰ ৰজা। ফায়াৰ ব্ৰিগেড মোৰ নতুন উপাধি মই দিলোঁ আৰু মই হ'লোঁ কমিশ্যন বৰা। পিছে জনাই জানে মন্ত্ৰী পীয়ুষ হাজৰিকাৰ কবিতাৰ টাৰ্গেট কোন? কবিয়ে কৈছে মই কমিশ্যন বৰা, মই হ'লোঁ কংগ্ৰেছৰ ৰজা। কমিশ্যন বৰাটো কিয়, এইটো ডাঙৰ ঘটনা, কিন্তু এইটো এটা বাতুলামী বাহিৰে একো নহয়। নিজক জ্ঞানপীঠ বঁটা বিজয়ী নীলমণি ফুকনৰ লগত কৰে আৰু কাৰোবাৰ কাৰোবাৰ কৰিছে বুলি কৈছোঁ মই। অসমৰ ৰাইজে বিজ্ঞসকলে কি কয় এই কথাটো অলপ গুৰুত্বপূৰ্ণ হ'ব। এইটো নতুন নতুন অৱতাৰ লৈছে, চোলা খুলি দিছে, চোলা খুলি উলংগ হৈছে চোৰ ডকাইতৰ কাৰণে, বাংলাদেশীৰ কাৰণে। গতিকে তেখেতে নিজে কৰিব পাৰে, কোনো ডাঙৰ ঘটনা নহয়। পিছে এই বিতৰ্কই ৰাজনৈতিক মহলত বঢ়াইছে কবিতাৰ চৰ্চা। প্ৰদেশ কংগ্ৰেছৰ এগৰাকী মুখপাত্ৰয়ো এতিয়া মন্ত্ৰী পীয়ুষক আক্ৰমণ কৰি ৰচিছে কবিতা, কৰিছে আবৃত্তি। মই হ'লো হাজৰিকা, এৰাগেৰা নহওঁ মই, ঠেং ভাঙি দিওঁ আৰু পানীৰে জুই জ্বলাওঁ। বহু ওপৰৰ মাল মই হাজৰিকা, দেউতা আছিল কংগ্ৰেছী, ময়ো আছিলোঁ কংগ্ৰেছী। কংগ্ৰেছত থাকি বিধায়ক হৈ বহু সম্পত্তি গঢ়িলোঁ। চিণ্ডিকেট শব্দটো শুনিলেই বুকু কঁপি উঠে, চিণ্ডিকেট শব্দৰ লগত যে মোৰো নামটো আহে। পলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু এতিয়া ছাগলী পালনেৰে স্বাৱলম্বী হৈছে শিক্ষিত যুৱক। মানকাছৰৰ জহিলুল ইছলামে চাকৰিমুখী নহৈ আৰম্ভ কৰিছে ছাগলী ফাৰ্ম। দেশী বিদেশী প্ৰায় 30টা ছাগলী আৰু 2 গাই গৰুৰে 2021 চনত আৰম্ভ কৰে ফাইভ ষ্টাৰ লাইফ ষ্টক নামৰ এখন ফাৰ্ম। প্ৰায় 13 বিঘা মাটিত এখন ফাৰ্ম খুলি স্বাৱলম্বী হোৱাৰ সপোন দেখি দিনে নিশাই ব্যস্ত হৈ পৰিছে ফাৰ্মখনত। জহিলুলৰ লগতে অন্য 4 শিক্ষিত যুৱকো ব্যস্ত এই ছাগলী পালনত। কিমান দিনৰ পৰা এই ফাৰ্মখন খুলিছে আৰু এই ফাৰ্মত কি কি পালন কৰি আছে আপোনালোকে? তো আমি 2021ৰ পৰা এই ফাৰ্মখন ষ্টাৰ্ট কৰিছোঁ। তো এইটো ফাৰ্মৰ জৰিয়তে আমি প্ৰথমতে ছাগলী কিনিছোঁ, প্ৰায় 30-35টামান ছাগলী আছে, লোকেল আৰু বিদেশী ছাগলী ইয়াত আছে। আমি 2 গাই গৰু কিনিছিলোঁ, 2 গাই গৰু, 2 পোৱালি আছে, 4 গাই গৰু আছে। আৰু আমি ইয়াৰ লগত জড়িত আমি মানে বগৰী খেতি কৰিছোঁ, প্ৰায় 5-6 বিঘামান আমি বগৰী খেতি কৰিছোঁ, যিটো কাশ্মীৰী বগৰী বুলি কয়, এইটো বগৰী খেতি কৰিছোঁ। কিমান বিঘা মাটিত এই ফাৰ্মখন খুলিছে? তো অৰিজিনেলি ফাৰ্মখন আমাৰ নিজা মাটি 3 বিঘামান আছে আৰু 10-11 বিঘামান মাটি আমি লিজত লৈছোঁ। যিটো আপুনি এজন শিক্ষিত যুৱক, আন কোনো ব্যৱসায় নহয়? একচুৱেলি আমাৰ বেলেগ কোনো ব্যৱসায় নাই। আমি 2000 চনত BSc পাছ কৰাৰ পিছত আমি ভেঞ্চাৰ স্কুলত সোমাইছিলোঁ আৰু ভেঞ্চাৰ স্কুলত 20 বছৰমান কৰ্মৰত থকাৰ অৱস্থা পিছতো চৰকাৰে যিহেতু আমাক ডিপ্ৰাইভ কৰিছে, আমাক চাকৰি দিয়া নাই। গতিকে আমি আমাৰ 4 সতীৰ্থৰ মানে লগত লগ লাগি আমি এটা ছ'চাইটি খুলিছোঁ, যিটো ছ'চাইটিৰ নাম হ'ল ফাইভ ষ্টাৰ লাইফ ষ্টক ফাৰ্ম বুলি আমি ছ'চাইটি দিছোঁ। এই ছ'চাইটিৰ জৰিয়তে আমি মানে এইবিলাক পোহপাল দি আছোঁ। অনাগত দিনত কি কি কৰিব বুলি ভাবিছোঁ? আমি অনাগত দিনত আমি আমাৰ বহুত মনত আশা আছে যে আমি এইটো কৰিম, আমি এগ্ৰিকালচাৰৰ লগত জড়িত থাকিম। ইয়াৰ লগতে গুড মৰ্ণিং 18 বিদায় লৈছোঁ, নমস্কাৰ।